আমাৰ ভাইটিহঁতে আছে। অ ভাইটি, কি খবৰ চবৰ তোমালোকৰ? ভাল না? বহুত বেয়া। বয়া কিয় ভাই? আজি আজি হল ফুৰ্তিৰ দিন, আজি কিয় বেয়া হ'ব? খাব পৰা নাই। অ ভাত দিয়া নাই নেকি? বৰ দুখৰ কথা, মই যাওঁ নেকি ক'বলৈ? ক'বলৈ যাওঁ নেকি আপোনালোকৰ? আজিতো ধৰ ফুৰ্তিৰ দিন, আজি ফুৰ্তি লাগিবই অলপমান, হয় নে নহয়? দিয়ক দিয়ক দিয়ক, অঁ দিয়ক দিয়ক দিয়ক, ঠিক আছে ঠিক আছে, থাকিব দিয়ক। অঁ চবকে দেখাই দিছোঁ আৰু ফুৰ্তি লাগি আছে চবৰে। আনন্দৰাম বৰুৱা একাডেমি এনেকুৱা এইবছৰ নহয়, অতি পূৰ্বৰ পৰা এনেকুৱা চলি আছে। সৰস্বতী পূজা, তাৰ মাজত হ'ল 26 জানুৱাৰী, আজি বন্ধ পোৱাৰ কাৰণে আমাৰ ভাল লাগি আছে, হয় নে নহয়? বহুত বহুত ল'ৰা ছোৱালীখিনিও আহিব পাৰিছে, আমি গাৰ্জেনখিনি অভিভাৱকখিনিও আহিব পাৰিছোঁ, হয় নে নহয়? সেইকাৰণে লগ পালোঁ আৰু ভাল লাগিল। ঠিক আছে ঠিক আছে, দেখাই দিছোঁ আপোনালোকক আনন্দৰাম বৰুৱা একাডেমি, আৰু চাই লওক কি ধুনীয়া স্কুল, আৰু ইয়াতে আপোনালোকে ল'ৰা ছোৱালী দিব পাৰিব আৰু বঢ়িয়াকৈ আপুনি ইয়াতে ফেচিলিটি পাই যাব। ঠিক আছে, আহোঁ দিয়ক। অঁ অঁ, দেখাই দিছোঁ আপোনালোক, আৰু এখেত হ'ল আমাৰ মেইন মানুহ, এই গেটত আহিলে এখেতক লাগাল পাবয়ে, আৰু এখেতক লাগাল নাপালে আপুনি গেটত সোমাবই নোৱাৰে, এখেতৰ অৰ্ডাৰ লৈ যাব লাগিব। তো যি হওক, এখেতৰ অৰ্ডাৰ লৈ আপোনালোকে ল'ৰা ছোৱালীখিনি ইয়াতে ভৰ্তি কৰি দিব। তো যি হওক, দেখাই দিছোঁ, ঠিক আছে, আমাৰ ষ্টুডেণ্টখিনিকো দেখাই দিছোঁ, আমাৰ অভিভাৱকো দেখাই দিছোঁ, চবকে দেখাই দিছোঁ, ঠিক আছে। আৰু চাওক, আজি হৈ আছে সৰস্বতী পূজা, সৰস্বতী পূজাত চাই লওক চবেই আহিছে, আমাৰ ষ্টুডেণ্ট আহিছে, ল'ৰা ছোৱালী আহিছে, আমাৰ গাৰ্জেন আহিছে, চবেই আহিছে। অঁ ভাল লাগিছে গাই, চাই লওক বহুত মানুহ আছে, আৰু দেখাই আছোঁ আপোনালোকক ইফালে চাই লওক মানুহ, আৰু ভিতৰত খাবলৈ দিছে, খাই আছে মানুহ, কিছুমানে খাই আছে, কিছুমানে ওলাই আছে, আৰু যি হওক আপোনালোকক দেখাই দিছোঁ গাই, চাই লওক যি হওক আৰু আছে ভিতৰৰ ফালে, দেখাই দিছোঁ ইফালে চাই লওক, ইফালে চাই লওক, এইটো হ'ল আমাৰ স্কুলৰ হেৰি মেইন অফিচ, আৰু গোটেই আছে ইফালে, আৰু ইয়াতে ফাংচনৰ নিচিনা হৈ গ'ল আৰু হ'ব বোলে। আজি হ'ল 26 জানুৱাৰী, তাৰপিছত আৰু আজি হ'ল আপোনাৰ সৰস্বতী পূজা, আৰু তাৰ কাৰণে আমাৰ ষ্টুডেণ্ট আৰু ল'ৰা ছোৱালী, আমাৰ গাৰ্জেন অভিভাৱক চবেই আহিছে গাইজ, চাই লওক বঢ়িয়া লাগিছে, ভাল লাগিছে, আৰু চবেই আহিছে ধুনীয়াকৈ, দেখাই দিছোঁ ছাৰ ইফালে, ইফালে চাই লওক কি ধুনীয়াকৈ আমাৰ ছাৰে। অঁ ছাৰ নমস্কাৰ। তো আপোনালোকৰ স্কুলত সোমালোঁ, বহুত ভাল লাগিছে, ষ্টুডেণ্টখিনি দেখা পাই ছাৰ ভাল লাগিছে, তাৰ কাৰণে মোৰ চেনেলে থ্ৰুত ধন্যবাদ জনাইছোঁ। হয় ছাৰ, আৰু এই অনুষ্ঠানটোৰ মই ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। হয় ছাৰ, থেংক ইউ ছাৰ। তে আপোনালোকৰ ইয়াতে আজি হ'ল সৰস্বতী পূজা, তাৰ কাৰণে ষ্টুডেণ্ট আৰু অভিভাৱক চবেই আহিছে, চব আহিছে, চব আহিছে আমাৰ। হয় ছাৰ, হয় খানা চলি আছে, ইফালে খানা চলি আছে, দেখা পাইছো। তো যি হওক গাইজ, মাইনা, অঁ মাইনা চাওক কি ধুনীয়াকৈ আমাৰ সৰস্বতী পূজাৰ কাৰণে আহিছে, বহুত ধুনীয়াকৈ। তোমাৰ নামটো কি মাইনা? নমস্কাৰ, মোৰ নাম শ্ৰী বিদিশা দাস। কোনখন স্কুলৰ পৰা তুমি? আনন্দৰাম বৰুৱা একাডেমী। এইখনতে পৰা? অঁ, থেংক ইউ, ভাল লাগিল। আৰু কেনে পঢ়া শুনা তোমালোকৰ ইয়াতে? ভাল না? ভাল, অঁ ভালকৈ পঢ়াই, তাৰ কাৰণে ইমান মানুহ আৰু ইমান ল'ৰা ছোৱালী, মা দেউতা আহিছে? থেংক ইউ, অঁ ঠিক আছে ঠিক আছে, তে ছাৰ ঠিক আছে, থেংক ইউ ছাৰ। ভিতৰত অলপ দেখাই দিওঁ, আৰু ভিতৰত চব কি ধুনীয়া ফেচিলিটি, আৰু চাই লওক কি ধুনীয়াকৈ চব ফেচিলিটি, কি ধুনীয়াকৈ ফেচিলিটি বনাইছে চাই লওক, আৰু এইখন স্কুলত পঢ়িলে পঢ়িব মন যাই থাকিব, আৰু ফেচিলিটি বঢ়িয়াকৈ বনাই দিছে গাই, চাই লওক ল'ৰা ছোৱালী চাই লওক, ষ্টুডেণ্ট চাই লওক, গোটেই চবেই আছে, আৰু চবকে দেখাই দিছোঁ গাই, চাই লওক, আৰু ধুনীয়াকৈ বহি আছে, আৰু গাই দেখাই দিছোঁ, আৰু চাই লওক কি ধুনীয়াকৈ দেখাই দিছোঁ আপোনালোকক, আৰু চাই লওক জাগাখিনি চাই লওক কি ধুনীয়া হয়, চাই লওক। তো যি হওক গাই দেখাই দিছোঁ, চবকে দেখাই দিছোঁ, আৰু আমাৰ বাইদেউহঁতে ইয়াতে আছে। অঁ বাইদেউ, কেনে খবৰ? ভাল না? আছে ভালে? অঁ দিয়ক দিয়ক, আমাৰ বাইদেউহঁতে আছে ইয়াতে, আৰু হয় দিয়ক কওকচোন, আমাৰ ল'ৰা ছোৱালী ইয়াতে পৰে নেকি আপোনাৰ? অঁ যি হওক, আজি আমাৰ সৰস্বতী পূজা বাইদেউ, হয় না? তাৰপিছত 26 জানুৱাৰী বন্ধ পাইছে, বন্ধ পৰিলেও তাৰমানে অভিভাৱকখিনি আহিব পাৰিছে, পাৰিছে, ভাল লাগিছে, আহিছে। তো যি হওক, বাইদেউহঁতৰ ঘৰতে বাইদেউৰ লগত লগ পাই ভাল লাগিল, আৰু ঠিক আছে, আৰু মই আপোনালোকৰ দি দিম বাইদেউহঁতে, আৰু আহিছে যে ভাল লাগিছে ক'লে স্কুলত, আহিম আহিম, চেষ্টা কৰিম আহিবলৈ। ভাল লাগিল, বহুত ভাল লাগিছে, আৰু ল'ৰা ছোৱালী বহুত আছে, পৰিৱেশখিনি ভাল, আৰু ল'ৰা ছোৱালী বহুত আহি ফূৰ্তি কৰি আছে, ভাল লাগিছে আৰু মানে। ঠিক আছে ঠিক আছে বাইদেউ, আৰু অলপমান বেলেগ দেখাই দিম, ঠিক আছে ঠিক আছে। তো গাইছে আৰু দেখাবলৈ চেষ্টা কৰি আছোঁ, চাই লওক কি ধুনীয়াকৈ, আৰু মানে ল'ৰা ছোৱালী ধুনীয়াকৈ ফূৰ্তি কৰি আছে, আৰু আপোনালোকক দেখাই দিছোঁ, আৰু আমাৰ
লৰা ছোৱালী ষ্টুডেণ্ট গোটেই আহিছে আৰু আমাৰ অভিভাৱকো আহিছে, আজি বন্ধৰ কাৰণে সবেই আহিব পাৰিছে আৰু মানে গাইছ। তো যি হওক আপোনালোকক দেখাই দিছোঁ আৰু আপোনালোকে চাই থাকিব চেনেলটো, আৰু চাই লওক কিমান মানুহ আছে গাইছ, চাই লওক কিমান মানুহ আছে চাই লওক। আৰু আজি হ'ল সৰস্বতী পূজা গাইছ, তাৰ কাৰণে আমাৰ ল'ৰা ছোৱালী ষ্টুডেণ্ট গোটেই আহিছে। কি খবৰ তোমালোকৰ, ভাল না? ভাল ভাল। অঁ যি হওক সবকে দেখাই দিছোঁ আৰু আমাৰ বাইদেউহঁতে আছে, আমাৰ মেম বাইদেউহঁতে আছে। বাইদেউ কেনে খবৰ আছে, ভাল লাগিছে না স্কুলত আহি আপোনালোকৰ? বহুত ভাল লাগিছে ন, ল'ৰা ছোৱালী ইয়াতে পৰে আপোনাৰ? অঁ ভাল লাগিছে দিয়ক, আৰু বহুত মানুহ হৈছে, ভাল লাগিছে। সবেই মিলি কেনে আমি সৰস্বতী পূজা পতা গৈছে আৰু আজি হ'ল 26 জানুৱাৰী, হয় না? তাৰ কাৰণে সবেই ফ্ৰী পাইছে আৰু মানে, ভাল হৈছে। ঠিক আছে বাইদেউ দিয়ক। অঁ বাইদেউহঁতে চব কি ধুনীয়াকৈ ওলাই আহিছে সাজি কাজি, আজি সৰস্বতী পূজা আজি ওলাবই লাগিব, হয় না? সাজি কাজি ওলাবই লাগিব তাৰ কাৰণে। ঠিক আছে বাইদেউ দিয়ক, আৰু দেখাই আছোঁ, আৰু চাই লওক ইফালে চাই লওক কিমান মানুহ আছে, চাই লওক পৰিৱেশ দেখাই দিছোঁ, কি ধুনীয়া পৰিৱেশ গাইছ, চাই লওক। দেখাবলৈ চেষ্টা কৰিম আৰু বেলেগ বেলেগ জেগা। মোৰ ভিডিঅ'টোত ভইচটো ডিলাইট হৈ গৈছে গাইছ, তাৰ কাৰণে বহুত দুঃখিত। তো যি হওক এতিয়া মই আহিলোঁ ভিতৰৰ দিকে গাইছ, তো এতিয়া আপোনালোকক মই দেখাই আছোঁ। আৰু চাওক ইয়াতে ভাইটি ভণ্টি চবেই আছে আৰু মই ইয়াতে আহিলোঁ আৰু ভণ্টিহঁতৰ লগত কথা পাতিলোঁ, ভাইটিহঁতৰ লগত কথা পাতিলোঁ আৰু চবৰ লগতে কথা পাতি আছোঁ। আৰু মই ইয়াৰ পৰা এতিয়া ভিতৰলৈকে যাওঁ আৰু ভিতৰলৈকে যাই দেখাই দিম আৰু মানে খানা ক'ত চলি আছে, খানাখিনি দেখাই দিম গাইছে, আপোনালোকে চাই থাকিব। আৰু ভিতৰৰ দিকে যাই আছোঁ আৰু ইয়াতে আজি হ'ল সৰস্বতী পূজা, সৰস্বতী পূজাত আমাৰ ভণ্টি ভাইটি চবেই আৰু মানে সাজি কাজি আহিছে আৰু খানা চলি আছে, তাকে দেখাম। আৰু মোৰ ভইচটো গাইছ ডিলেট হৈ গৈছে, তাৰ কাৰণে বহুত দুঃখিত। আৰু ভিতৰফালে যাই আছোঁ আৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু ভিতৰফালে চব কি ধুনীয়াকৈ খানা দি আছে আৰু চব কি ধুনীয়াকৈ খানা ইয়াতে চলি আছে আৰু চবে খাই আছে আৰু কিছুমান খাই ওলাই আহিছে। আৰু তো এতিয়া বাবুটো খাই কিনে ওলাই আহিল আৰু ওলাই আহিল। অঁ বাবু ঠিক আছে ঠিক আছে, যোৱা যোৱা যোৱা। তো আমাৰ ভণ্টিহঁতে আছে ইয়াতে আৰু ছাৰে আছে, ছাৰৰ লগত কথা পাতোঁ। অঁ ছাৰে, ছাৰৰ লগত হাত মিলালোঁ আৰু ছাৰে ক'লে ঠিক আছে, ভাল হৈছে আহিছে আৰু কিবা খাই খাই লওক। মই ক'লোঁ নাখাওঁ। তো যি হওক আৰু আমাৰ আৰু এটা ছাৰ আছে, এখেতৰ লগত অলপ কথা পাতা আৰু হাত মিলালোঁ এখেতৰ লগত। আৰু আমাৰ আৰু এটা ছাৰ আছে, এখেতৰ লগত অলপ কথা পাতোঁ। ঠিক আছে ছাৰ, ভালে আছে, অঁ দিয়ক। আৰু এখেতে ক'লে ঠিকে আছে, আহিছিল, ভাল হৈছে। তে মই ক'লোঁ ছাৰ স্কুলৰ এই ভিডিঅ'টো বনালোঁ আৰু আপোনালোকৰ স্কুলত আহি ভাল লাগিছে, এইখিনি ক'লোঁ আৰু মানে। আৰু ছাৰে ক'লে ঠিক আছে, ভাল লাগিছে, আহিছিল। আৰু তাৰ পৰা ওলাই আহিলোঁ, ওলাই আহি চাওক কি ধুনীয়াকৈ ভণ্টিহঁতে সাজি কাজি আছে। আজি হ'ল সৰস্বতী পূজা আৰু সৰস্বতী পূজাৰ দিনা যদি সাজি কাজি নাথাকে তেতিয়াহ'লে আৰু কি হ'ব আৰু। তো সৰস্বতী পূজাৰ কাৰণে কি ধুনীয়াকৈ সাজি কাজি আহিছে আমাৰ ষ্টুডেণ্টখিনি আৰু গোটেই ষ্টুডেণ্টৰ লগত অভিভাৱকখিনিও আছে গাইছ। তো মই লাহে লাহে ওলাই আহি আছোঁ আৰু ওলাই আহি কেনে আৰু গোটেই ষ্টুডেণ্ট আৰু ল'ৰা ছোৱালী গোটেই ওলাই আহিছে আৰু বহুত বঢ়িয়া লাগি আছে, ভাল লাগি আছে। আৰু আজি হ'ল 26 জানুৱাৰী আৰু ইফালে হ'ল সৰস্বতী পূজা, হয় না? দুটা একেলগে পৰিছে মানে বহুত মজা, হয় না? বেলেগ লাগি আছে। আৰু যি হওক ভাইটিহঁতে ঠিক আছে, কেনেকুৱা লাগি আছে তোমাৰ? বঢ়িয়া বঢ়িয়া না, তোমাৰ একেবাৰে মজা বোলে। আমাৰ ল'ৰা ছোৱালী গোটেই আহি আছে আৰু কি খবৰ বাবু, ভাল না? মজা মজা কি বাবু, ভাল নে তোমাৰ? ভাল বুলি কোৱা, ভাল না? বঢ়িয়া বঢ়িয়া, বেলুন চেলুন লৈ আছা না? সৰস্বতী পূজা চাবলৈ আহিছ? অ' বঢ়িয়া, সাজি কাজি আহিছোঁ, ভাল লাগিছে, ভাল লাগিছে, জেকেটটো বঢ়িয়া লাগিছে। ঠিক আছে বাবা থাকা, ইফালে দেখাই দিছোঁ। আৰু যি হওক পাঠশালা আনন্দৰাম বৰুৱা একাডেমী আৰু ধুনীয়া স্কুল আপোনালোকক দেখাই দিছোঁ, কি ধুনীয়া স্কুল চাই লওক, ইফালে স্কুলটো চাই লওক কি ধুনীয়া। তো যি হওক গাইজ দেখাই দিলোঁ সবকে আৰু ভাল লাগিল। আৰু মানুহ আহি আছে, এতিয়ালৈকে ষ্টুডেণ্ট আহি আছে আৰু আমাৰ অভিভাৱক আহি আছে, আজি বন্ধ থকাৰ কাৰণে বহুত ভাল লাগি আছে আৰু চবেই আহিছে গাইজ, অহাৰ কাৰণে ভাল লাগি আছে ইয়াতে। আৰু আমাৰ ষ্টুডেণ্টখিনি আহি ভাল পাইছে বন্ধৰ কাৰণে দাদা। তো চাই লওক ধুনীয়াকৈ দেখাই দিছোঁ সবকে আৰু মানুহ আহি আছে, এতিয়ালৈকে আমাৰ ষ্টুডেণ্টখিনি আহি আছে, লগত গাৰ্জেনো আহি আছে, আজি বন্ধ থকাৰ কাৰণে সবেই আহিব কাৰণে সুবিধা পাইছে গাইছ। তো ঠিক আছে, নেক্সট এটা ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহিম, আজিৰ কাৰণে ইমানে, বাই বাই।